Grace Batri Mazole. Tutor and Hoi, he cock is a secretary for a home shocker or a panjonale, Hodo, home, Pradikito, Moitoing, as a hiccock or tat. Tutor Hongstar Bisonazilla, or Gohpur Block Committee. Grace Patrice Bosotri, Bina Betone, he cockot a corio, ha, he cockolo, Obeho tutor, his a pair, secretary for an corner near her to his support. পারিদুখিক দিয়াৰ ব্যৱস্থা কৰিলে চৰকাৰে কিন্তু বৰ্তমান এই সকল শিক্ষকক টেট পৰীক্ষাত অৱতীৰ্ণ হবলৈ নিৰ্দেশনা জাৰি কৰাত অসন্তুষ্টি প্ৰকাশ কৰিছে শিক্ষকসকলে আগবঢ়াইছো পলাশফুকনৰ বিশেষ ৰিপৰ্ট হদ অসম পাঠ্যগিত শিক্ষক সংস্থা অৰ্থাৎ টিউটৰ সকলৰ মাজত এটা তীব্ৰ অসন্তুষ্টিয়ে দেখা দিছে কাৰণ তেওঁলোকৰ যি সমূহ দাবী যি সমূহ সমস্যা চৰকাৰে পূৰণৰ ক্ষেত্ৰত কোনো ধৰণৰ সদা দায়িত্ব পালন নকৰাৰ অভিযোগ তুলিছে গহপুৰ গফ আৰু মই গফৰ গোপালপুৰত আছো মোৰ হৈতে টিউটৰ সকল আছে গফৰ মহুৱা বিভিন্ন পান্তৰ টিউটৰ সকল আছে তেওঁলোক বিভিন্ন সময় সংবাদ মেলৰ জৰিয়তে তেওঁলোকে বিষয় বা সমস্যা সমূহ অৱগত কৰি আহিছে কিন্তু চৰকাৰে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ আসলে তেওঁলোকৰ কি কি সমস্যা আসলে আমি জানিব বিচাৰিম আপোনালোকৰ সমস্যা কি কি সমস্যাটো অন্ত নাই তথাপিও আমি মাননীয় শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক আমাৰ সমস্যা সমাধানৰ ক্ষেত্ৰত তেখেতলোকে বিদিত তথাপিও আমি বারেপতি জনাব লগাটোহে আমি দুখত পৰিছো যে টিউটৰ হিচাপে আমাৰ 2021 চনৰ 5 ফেব্ৰুৱাৰীত আমাক এপইণ্টমেণ্ট দিলে আৰু তাত আমাক 10,800 টকা আৰু ছায়েন্স টিচাৰবিলাকক 11,700 টকাকৈ দিলে আমাৰ সেইটোত বাৰু ইমান খেপ নাই কিন্তু আমাৰ শিক্ষকসকলক টিউটৰ হিচাপে দিলে এতিয়া আমি আকৌ টিউটৰসকলক টিচাৰ কৰিবৰ কাৰণে আন্দোলন কৰিব লগা হোৱাটো আমি অকণমান দুখ পাইছোঁ যিবিলাক বিদ্যালয় আছিল বেছ স্কুলৰ জৰিয়তে আমাক মানে জইন কৰি আমাক টিউটৰ হিচাপে এতিয়ালৈকে তেখেতসকলে আমাক ডেটা বছৰ পইচা দিছে শিক্ষক হিচাপে স্বীকৃতি আমাক প্ৰদান কৰিব লাগে সেইটো হৈছে আমাৰ এক নম্বৰ কথা পইচাটো আমি কি পাওঁ সেইটো বেলেগ কথা কিন্তু শিক্ষক হিচাপে মৰ্যাদা নেপাবলৈ হ'লে আমি আচলতে ৰাইজৰ ওচৰতেই হওক বা আমি স্কুলৰ ছাত্ৰ ছাত্ৰীৰ ওচৰতে আমি দুখিত হৈছোঁ কাৰণ ৰাইজে তেওঁলোকক আচলতে শিক্ষক হিচাপে স্বীকৃতি দিব লাগে কাৰণ বৰ্তমানলৈকে তেওঁলোক টিউটৰ হিচাপে আছে কি ক'ব হয় মাননীয় তেতিয়াৰ শিক্ষামন্ত্ৰী আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক এপইণ্টমেণ্ট দিয়া দিনাখন যেনেধৰণে কথাখিনি কৈছিলে তেখেতে কথাটো ৰাখিব বুলি আমাৰ পূৰ্ণ বিশ্বাস আছে তেখেতে আমাক এপইণ্টমেণ্ট বিতৰণৰ দিনাখন আমাক কৈছিলে যে আপোনালোকে গৈ ক্লাছ কৰিব দুমাহ বা এক বছৰ কৰাৰ পিছত আপোনালোকে গ্ৰেচুইটি 10,00,000 টকা পাব বুলি কৈছিল কিন্তু তেখেতসকলে আমাৰ বহু শিক্ষক অকাল মৃত্যু হোৱাৰ পিছতো সেই পৰিয়ালসমূহ আজি সেই গ্ৰেচুইটিৰ পৰা বঞ্চিত হৈছে গতিকে আমি এতিয়াও আশাবাদী সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক এপইণ্টমেণ্ট দিয়াৰ দিনাখন যিখিনি প্ৰতিশ্ৰুতি দিছিলে সেইখিনি ৰক্ষা কৰিব বুলি আমি আশা কৰিছোঁ নিশ্চয় এপইণ্টমেণ্ট দিয়াৰ দিনাখন আচলতে যিখিনি প্ৰতিশ্ৰুতি দিছিল এইসকল টিউটৰক এতিয়া সেইখিনি প্ৰতিশ্ৰুতি পালন কৰিব লাগে বুলি তেওঁলোকে দাবী উত্থাপন কৰিছে আৰু আচলতে টিউটৰৰ পৰা শিক্ষকলৈ আচলতে তেওঁলোকক সেই পদমৰ্যাদা দিব লাগে বুলিও তেওঁলোকে দাবী উত্থাপন কৰিছে আৰু বিভিন্ন সময়ত সংবাদমেল যোগে তেওঁলোকৰ সমস্যাসমূহ জনাইছে আৰু দেখা গ'ল গহপুৰ মহকুমাতো টিউটৰসকলে এনেদৰে তেওঁলোকৰ অসন্তুষ্টি যিখিনি পাবলগীয়া যিখিনি তেওঁলোকৰ সমস্যা সমাধানৰ বাবে তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছে এয়া দুটো খবৰ গোৱালপাৰা চহৰৰ নিকটৱৰ্তী উদয়পুৰ গাঁৱৰ এজন প্ৰতিভাৱান মুখবধিৰ যুৱকৰ অনন্য নিদৰ্শন ক্ৰিকেটাৰ ভগৱান শচীন তেণ্ডুলকাৰ ফুটবলৰ ভগৱান ৰনাল্ডো মেৰিকম হিমা দাস আদিকে ধৰি বিভিন্নজনৰ মূৰ্তি কাঠত খোদিত কৰিছে বিশ্বজিৎ কোচ নামৰ প্ৰতিভাৱান যুৱকজনে ৰাজ্যখনৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 99 গৰাকী কৰ্মচাৰীক আজি আনুষ্ঠানিকভাৱে প্ৰদান কৰা হ'ব লোকসেৱা পুৰস্কাৰ শোণিতপুৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ 3 জন কৰ্মচাৰীক এই বঁটাৰ বাবে নিৰ্বাচিত কৰা হৈছে সততা আৰু নিষ্ঠা সহকাৰে নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰাৰ বাবে এই স্বীকৃতি প্ৰদান কৰা হৈছে শোণিতপুৰ আৰক্ষী উদ্যোগত আয়োজিত কৰা শোণিতপুৰ ইণ্টাৰ পুলিচ ষ্টেচন ফুটবল টুৰ্ণামেণ্টৰ খেলত ৰঙাপৰা আৰক্ষী একাদশ ফাইনেলত প্ৰৱেশ ৰঙাপৰা আৰক্ষী একাদশে চাৰিদুৱাৰ আৰক্ষী একাদশক 4-2 গ'লৰ ব্যৱধানত পৰাস্ত কৰে দেওবাৰে ৰঙাপৰা আৰক্ষী একাদশ আৰু ঢেকিয়াজুলি আৰক্ষী একাদশৰ মাজত ফাইনেল খেলখন ৰঙাপৰা খেলপথাৰত অনুষ্ঠিত হ'ব ঘৰ ঘৰ তিৰংগা সম্পৰ্কে সজাগতা সৃষ্টিৰ উদ্দেশ্যৰে সশস্ত্ৰ সীমা বলৰ তেজপুৰ ফ্ৰণ্টিয়াৰ মুখ্য কাৰ্যালয়ৰ পৰা দেৱেন্দ্ৰ নগৰলৈ এক সজাগতামূলক চাইকেল ৰেলী ওলোৱা হয় সশস্ত্ৰ সীমা বলৰ সঞ্চালক প্ৰধান ডক্টৰ থাউচেন চাইকেল ৰেলীত অংশগ্ৰহণ কৰি ঘৰে ঘৰে ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ বাবে দেশবাসীৰ প্ৰতি আহ্বান জনায় গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত এতিয়াও বন ধ্বংসযজ্ঞ অব্যাহত আছে চোৰাং কাঠৰ ব্যৱসায়ীয়ে চলাই আছে ৰমৰমীয়া বেহা ৰাইজে প্ৰতিপালন কৰা বনাঞ্চলো এতিয়া চোৰাং কাঠ ব্যৱসায়ীৰ নজৰত আছে ওপৰতলা হাল ঝৰাত আজি পুৱতি নিশা প্ৰকাণ্ড শালগছ কাটি ট্ৰাকত উঠাই নিবলৈ লওঁতে ৰাইজে কৰায়ত্ত কৰে ট্ৰাক আৰু জব্দ কৰে শালগছৰ কুণ্ডা হাতীধৰা উন্নয়ন খণ্ডৰ অধীনস্থ আত্মসহায়ক গোটসমূহে 13 আগষ্টৰ পৰা 15 আগষ্টলৈ 75তম স্বাধীনতা দিৱস উপলক্ষে হৰ ঘৰ তিৰংগা উত্তোলন কৰাৰ উদ্দেশ্যে আজি এক শোভাযাত্ৰা উলিয়ায় শ্ৰীৰামপুৰ বজাৰৰ পৰা মাছমজিয়াৰ পৰা উলিওৱা বিশাল শোভাযাত্ৰাটোত সমগ্ৰ শ্ৰীৰামপুৰ অঞ্চলৰ পৰিভ্ৰমণ কৰি ৰাইজৰ মাজত সজাগতা বৃদ্ধি কৰে
যে সরকারের ফলের পর মানে ঘরে ঘরে যাতে আমি তিরঙ্গা মানে 13, 14, 15 3 দিন যাতে আমি সবে লগাও ভারতবাসী আমার যে সেলফ হেল্প গ্রুপ বা আমার মহিলাবিলাকে যাতে যে আজিকালি সব জায়গাতে অ্যাক্টিভ যে এখেতে সেলফ হেল্প গ্রুপবিলাকে নিজে হাতেরে এইটু বনাই বাজারত বিক্রি করিব। আমার অমৃত মহোৎসব উদযাপন করিবর কারণে হার ঘর ঝান্ডা প্রতিটু ঘরত যাতে আমি সকলোয়ে এই আমার রাষ্ট্রীয় পতাকাখন আমি সকলোয়ে আমি যাতে উদযাপন করিব পারো সকলোয়ে উড়াব পারো তার কারণে আমি প্রতিটু ঘরত যাতে সজাগতার কারণে আমি সকলো রাইজকে আহ্বান করিছো। সিপাজার পরিবহন বিভাগের তিরঙ্গা পতাকা বিতরণ পথচারীর মাজত পথ সজাগতার কার্যসূচীর দরং জেলা পরিবহন বিভাগে আজাদী কা অমৃত মহোৎসবর হর ঘর তিরঙ্গা উপলক্ষে সিপাজারের 15 নং রাষ্ট্রীয় ঘাইপথত গ্রহণ করে ব্যতিক্রমী কার্যসূচী। জেলা পরিবহন বিভাগের সহকারী প্রবর্তক পরিদর্শক আরিফুল ইসলামের নেতৃত্বত গ্রহণ করা কার্যসূচীত বাইক আরোহী আর যাত্রীবাহী বাহনের একাংশ চালক যাত্রীর মাজত বিতরণ করা হয় জাতীয় পতাকা। রাজ্যের মাজত পথ সুরক্ষার সজাগতা করার বিতরণ করে জাতীয় পতাকাও। 75তম স্বাধীনতা মহোৎসব উপলক্ষে আমার উদ্দেশ্য হল পথ সুরক্ষিত করার কারণে যাতে আমি সকলকে সজাগ করব পারি সুরক্ষিতার কারণে তার কারণে আমি প্রত্যেককে বাইক চালক বা আপনার দুচকা বাহনক আমি এখন পতাকা দিছো আর আমি ঘরে ঘরে পতাকা উত্তোলন করার কারণে এখন গহারি দিছো এখন জনসংযোগ ডিসি মহোদয়ে আমাক দিছে গতি তার কারণে আমি এইটাও সজাগতা করছো লগতে পথ যাতে প্রত্যেককে আরোহী সুরক্ষিত হয়ে থাকে প্রত্যেকে যাতে হেলমেট পিন্ধে প্রত্যেকে যাতে সিটবেল্ট মারে কোনো যাতে মদ খায় গাড়ি নচলায় 18 বছরের তলর লড়ালী গাড়ি নচলায় প্রত্যেককে আমি ইয়ার দ্বারাই 75তম স্বাধীনতার অমৃত মহোৎসবর জড়িয়ে সকলকে আমি এই বিনম্র অনুরোধ করছো। সময় হয়েছে এটি বাতরির বিদায় গ্রহণ।